এসপ্তাহৰ ভিতৰত উজনি অসমৰ যিবোৰ মিয়া আছে মিয়াবোৰে তালি টোপোলা বান্ধি ইয়াৰ পৰা প্ৰস্থান কৰক, নহলে কিন্তু পৰিস্থিতি ভীষণ হ'ব। পাৰে খেদক না, পাৰে খেদক না, পাৰে খেদকচোন, পাত নোৱাৰে, নোৱাৰে, চেলেঞ্জ কৰিছে, নোৱাৰে। কাক খেদে? ভাৰতৰ নাগৰিক ভাৰতৰ পৰা খেদিব পাৰিব? কোনে পাৰিব? কাৰ কৈ কিমান দম আছে ভাৰতৰ পৰা ভাৰতৰ নাগৰিক? উজনি অসমত থাকিব নোৱাৰিব মিয়া সম্প্ৰদায়ৰ লোক। 7 দিনৰ ভিতৰত মিয়াই এৰিব লাগিব উজনি অসম। মিয়াৰ বিৰুদ্ধে জেহাদ ঘোষণা উজনিৰ দল সংগঠনৰ। উজনি অসমত বাস কৰা বংগমূলীয় মুছলমানক উজনি অসম এৰাৰ বাবে বান্ধি দিলে 7 দিনৰ সময়সীমা। 20 বছৰৰ পূৰ্বে আৰম্ভ হোৱা এনেধৰণৰ মিয়া হাতা অভিযানত চিৰিং চাপৰি যুৱ মঞ্চৰ ভয়ত পলায়ন কৰিছিল জাকে জাকে মিয়াই। উজনি অসমত সেই অভিযানকে পুনৰাবৃত্তি কৰিব বিচাৰিছে সংগঠনসমূহে। এসপ্তাহৰ ভিতৰত উজনি অসমৰ যিবোৰ মিয়া আছে মিয়াবোৰে তালি টোপোলা বান্ধি ইয়াৰ পৰা প্ৰস্থান কৰক, নহলে কিন্তু পৰিস্থিতি ভীষণ হ'ব। আমি স্পষ্টভাৱে কৈ দিছোঁ, বাৰে বাৰে মিয়াই আমাৰ খিলঞ্জীয়া যুৱতীক ধৰ্ষণ কৰিব, বাৰে বাৰে মিয়াই আমাৰ খিলঞ্জীয়া যুৱতীক ধৰ্ষণ কৰি হত্যা কৰিব, এই কাণ্ডৰ আমি চাই থাকিব নোৱাৰোঁ। উজনি অসমৰ দল সংগঠনৰ এনে সিদ্ধান্তৰ বিৰোধিতা কংগ্ৰেছৰ বিধায়ক আব্দুল ৰচিদ মণ্ডলৰ। উজনি অসমৰ জনজাতীয় সংগঠন আৰু শাসকীয় চৰকাৰক প্ৰত্যাহ্বান জনাই পশ্চিম গোৱালপাৰাৰ বিধায়কজনে ক'লে, বিজেপি চৰকাৰে অসমৰ পৰা খেদিব নোৱাৰে মিয়া লোকক। 9 বছৰত বিজেপি চৰকাৰে খেদিছে কেৱল 26 জন বিদেশীক। পাৰে খেদক না, পাৰে খেদক না, পাৰে খেদকচোন, নোৱাৰে, নোৱাৰে, চেলেঞ্জ কৰিছে, নোৱাৰে। কাক খেদে? ভাৰতৰ নাগৰিক ভাৰতৰ পৰা খেদিব পাৰিব? কোনে পাৰিব? কাৰ কৈ কিমান দম আছে ভাৰতৰ পৰা ভাৰতৰ নাগৰিক খেদিব? কেইজন খেদিব পাৰিছে তোমালোকে ইমান দিনৰ পৰা? এইটো মোৰ হাতত ৰিপৰ্ট আছে না, আজি ইমান বছৰ তোমালোকেতো অসমতে আজি কিমান বছৰ, 9 বছৰ চৰকাৰ চলাইছা, কেইজন খেদিব পাৰিছা? মাত্ৰ 9 বছৰত মাত্ৰ 26 জনকহে খেদিলে, লাখ লাখ বিদেশী যদি আছে। কেন্দ্ৰত তোমালোকৰ চৰকাৰ, অসমত তোমালোকৰ চৰকাৰ। একে সুৰতে সুৰ মিলাই এ আই ডি এফৰ বিধায়ক ৰফিকুল ইছলামে ক'লে, মুখ্যমন্ত্ৰীৰ উচতনিত এনে সিদ্ধান্ত লৈছে সংগঠনসমূহে। এই ক্ষেত্ৰত গৃহ বিভাগে ব্যৱস্থা লোৱাৰ আহ্বান জনালে বিধায়কজনে। মুখ্যমন্ত্ৰীৰ উচতনি দিলেতো এনেকুৱা ধৰণৰ এটা পৰিৱেশ হ'বই। মই ভাবোঁ এটা ডেম'ক্ৰেটিক কাণ্ট্ৰি ভাৰতবৰ্ষ, আইনৰ শাসন চলে, সংবিধান মতে ৰাজ্য চলে, ৰাষ্ট্ৰ চলে, দেশ চলে। গতিকে সংবিধান মতে, আইন মতে, কানুন মতে ৰাজ্য ৰাষ্ট্ৰ দেশ চলিব। আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ ব্যৰ্থতা থাকিবলৈ মুখ্যমন্ত্ৰী ডাঙৰীয়াই উচতনি দি পৰিৱেশ বেয়া কৰাৰ চেষ্টা নকৰিব। বিৰোধীয়ে বিৰোধিতা কৰিলেও উজনি অসমত মিয়া হাতাও আন্দোলনক সমৰ্থন জনাইছে বিজেপিৰ বিধায়কসকলে। উজনি অসমত এনেধৰণৰ মিয়াৰ বিৰুদ্ধে আন্দোলনৰ প্ৰয়োজন থকাৰ কথা ক'লে বিধায়ক মানৱ ডেকাই। মিয়াৰ যি অগ্ৰাসন, মিয়াৰ পৰা কি ভয়াৱহতা আছে, এই ভয়াৱহতাটো যদি উপলব্ধি কৰিবলৈ হয় এয়াই হ'ল উত্তম সময়। কাৰণ আমি যিকোনো মিয়াৰ অপৰাধ, মিয়াৰ অগ্ৰাসনৰ বিৰুদ্ধে এই চৰকাৰখনে যিমান মাৰ বান্ধি থিয় হৈ আছে, কোনো চৰকাৰ আৰু ভৱিষ্যতে অসমৰ ৰাইজে নাপাব। কেৱল উজনিতে নহয়, সমগ্ৰ অসমতে এনে মিয়া খেদা আন্দোলনৰ পোষকতা বিজেপি বিধায়ক বিশ্বজিৎ ফুকনৰ। গুৱাহাটীৰ পৰা হিৰকজ্যোতি মালাকাৰৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।